কোভিডৰ দুইটা ঢৌতে বিফল মোদী চৰকাৰ। কৰোনাৰ দুইটা ঢৌৰ সংহাৰৰ বাবে দায়ী কেন্দ্ৰৰ মোদী চৰকাৰ। এই দাবী কংগ্ৰেছৰ নহয় আপ অথবা তৃণমূল কংগ্ৰেছৰ। এই দাবী দেশৰ বিৰোধী শক্তিৰ চাণক্যত পৰিণত হোৱা প্ৰশান্ত কিশোৰৰ। কিন্তু কোভিডৰ সংহাৰৰ বাবে কিয় দায়ী মোদী চৰকাৰ? ইতিমধ্যে দেশত ভয়াৱহ ৰূপ ধাৰণ কৰিছে কোভিডে। ইখনৰ পিছত সিখন ৰাজ্য আক্ৰান্ত কৰি তুলিছে কোভিডে। দেশৰ ৰাজধানী চহৰক ক্ৰমাগতভাৱে পৰিণত কৰিছে মৃত্যুৰ উপত্যকাত। চিকিৎসালয়ত বেড আৰু অক্সিজেনৰ অভাৱে আৰু অধিক ভয়ংকৰ কৰি তুলিছে দেশৰ পৰিস্থিতি। কোভিড পৰিস্থিতিত চৰকাৰৰ ব্যৰ্থতাত আঙুলি তুলিছে বিৰোধী দলে। সেই সময়তে কোভিডৰ দুয়োটা ঢৌ সংহাৰৰ বাবে মোদী চৰকাৰক জগৰীয়া কৰি এইবাৰ সৰব হৈ উঠিছে প্ৰশান্ত কিশোৰ। মোদী চৰকাৰৰ কোভিড ব্যৱস্থাপনাক সমালোচনা কৰি প্ৰশান্ত কিশোৰে টুইটাৰত লিখিছে, কোভিডৰ প্ৰথম ঢৌত চৰকাৰ হঠকাৰী আৰু অপৰিকল্পিত লকডাউনে দেশবাসীক জীয়াতু ভোগালে আৰু কোভিডতকৈ বেছি ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি কৰিলে। একেদৰে কোভিডৰ দ্বিতীয় ঢৌত অক্সিজেন, ঔষধ আৰু চিকিৎসালয়ত বেডৰ অভাৱে কোভিডতকৈ বেছি মানুহৰ মৃত্যু ঘটালে। এই দুই ক্ষেত্ৰতে একেই কাৰণ, চৰকাৰৰ অদূৰদৰ্শিতা আৰু পৰিকল্পনাৰ অভাৱ। কেৱল সিমানেই নহয়, 2020 চনৰ 5 জুনত কৰা কোভিড সম্পৰ্কীয় আন এটা টুইট পিনটো টপ কৰি ৰাখিছে প্ৰশান্ত কিশোৰে, য'ত প্ৰশান্ত কিশোৰে লিখিছে, কোভিড বাস্তৱ আৰু চৰকাৰৰ সকলো মিছা প্ৰতিশ্ৰুতি এদিন উন্মোচিত হ'বই। দুৰ্ভাগ্যজনকভাৱে এই আসন্ন ধ্বংসলীলাৰ বাবে প্ৰচুৰ মূল্য ভৰিবলগীয়া হ'ব জনতাই, বিশেষকৈ নিম্ন স্তৰত বাস কৰা জনতাই। একেদৰে দেশৰ কোভিড পৰিস্থিতিক লৈ প্ৰশান্ত কিশোৰে আন এটা টুইট কৰিছিল 20 এপ্ৰিলত। মোদী চৰকাৰৰ কোভিড ব্যৱস্থাপনা সন্দৰ্ভত প্ৰশান্ত কিশোৰে লিখিছিল, এক, নিজৰ বুজাবুজি আৰু দূৰদৃষ্টিৰ অভাৱৰ কথা লুকুৱাবলৈ চৰকাৰে সমস্যাটোক আওকাণ কৰে। দুই, চৰকাৰে হঠাৎ ইয়াৰ নিয়ন্ত্ৰণৰ ভাৰ লয় আৰু বিজয় দাবী কৰিবলৈ মিথ্যাচাৰ আৰু চমকৰ আশ্ৰয় লয়। তিনি, যদি সমস্যা স্থায়ী হৈ ৰয় চৰকাৰে ইয়াক আনৰ হাতত গতায়। চাৰি, যেতিয়া পৰিস্থিতি কিছু উন্নত হয় ভক্তবাহিনীৰ সৈতে চৰকাৰে ইয়াৰ সফলতা দাবী কৰে। এনেদৰেই এতিয়া মোদী চৰকাৰৰ কোভিড ব্যৱস্থাপনাৰ বিৰুদ্ধে সৰব হৈ উঠিছে প্ৰশান্ত কিশোৰ। চিকিৎসালয়ত বেড, অক্সিজেন আৰু ঔষধৰ অভাৱৰ প্ৰসংগত ইতিমধ্যে প্ৰশ্ন তুলিছে ৰাহুল গান্ধী, মমতা বেনাৰ্জী, অৰবিন্দ কেজৰিৱাল তথা দেশৰ বিৰোধী শিবিৰে। সেই সময়তে ক্ৰমান্বয়ে দেশৰ বিৰোধী শিবিৰৰ চালুক্য খ্যাত হৈ পৰা প্ৰশান্ত কিশোৰৰ এই সৰবতাই দেশৰ বৰ্তমানৰ পৰিস্থিতিক লৈ যে নৰেন্দ্ৰ মোদী তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগিব সেয়া স্পষ্ট কৰি দিছে।